লাজতে ক'বই পৰা নাই ইয়াৰ পৰা মানে সকলো দৃশ্যত দেখি থাকে সেইফালে আছে উপঙা দলংখন ইফালে এইকেইদিন মানে কি গৰমৰ কোবত ক'লৈকো ওলাবই পৰা নাই আজি হৈছে বতৰটো বিৰাট ধুনীয়া বতৰ আজি ভাবিলোঁ কি অলপমান ফুৰি আহোঁ বেলেগ একো নহয় আমাৰ ঘৰৰ ওচৰতে এটা ধুনীয়াকৈ বাঁহৰ ৰিজৰ্ট এখন বনাইছে বহুত দিন হৈ গ'ল অপেনিং কৰা অহা নাই গৰমৰ কাৰণে ত' নমস্কাৰ বন্ধুসকল মই যেনেকৈ তোমালোকক স্বাগতম জনাইছোঁ মোৰ ইউটিউব চেনেল দিয়া যে ব্লগ চলোঁ ত' ভিডিঅ'টো শেষলৈকে চাই জেগা গৈ আছোঁ তোমালোকক লগ পাই আছোঁ ডাইৰেক্ট ৰিজৰ্টখনত আমি এতিয়া আহি পাই গ'লো সেই আমাৰ ডেষ্টিনেশ্যন নহয় আমি আৰু বেলেগলৈ যাম ত' দেখাই দিছোঁ তোমালোকক চব দেখাই আছোঁ তাৰপিছত চিনেমেটিক দেখাম তোমালোকক ত' এইখন হৈছে গেট ইয়াত যিমানবোৰ বস্তু আছে চব সকলোবিলাক মেক্সিমাম বাঁহৰ আৰু কাঠৰ ব্যৱহাৰ কৰা হৈছে দুই এটা ক'ৰবাত প্লাষ্টিক বা লোহাৰৰ ব্যৱহাৰ কৰা হৈছে এইটো হৈছে জাপি বাঁহবিলাক দেখিছানে কিমান মস্ত বাঁহ ঢুকিয়ে নাপাব তাৰপিছত এয়া দেখিছানে এয়া হৈছে মটৰ চাইকেলৰ স্পেয়াৰ পাৰ্ট হয় কি ধুনীয়াকৈ কৰিছে বাকী এইবিলাক হ'ল ঘৰ কেনেকুৱা লাগিছে পৰিৱেশটো কমেণ্ট বিলো I got a bottle of Patron and some lights off. Two red devil looking eyeballs. And I finna turn up when the night falls. If you hear a siren, then it's my fault. Jump in my whip, baby, let's ride. We ain't gonna stop at a red light. And I'ma take shots like a Tech 9. It's gonna get live. এইফালে আছে হেংগিং ব্ৰিজ boating everything is here Here we go, it's about to go down. Let me know, I'ma buy another round. Get low, drop it down to the ground. Oh yeah, wow, shorty. তোমালোকে কি মস্তিকে কিহে বনাইছে ফুল্লি বেটৰ হয় মানুহৰ হাতৰ কলা দেখিছা নাই ক্লাছ কৰিছে মল্লিকা আমাৰ লগত আছে আমাৰ মল্লিকা ভ্লগ বনাই আছে আমাৰ এইফালে আছে লিপিকা বাইদেউ এইফালে চম্পা এইফালে এটা মস্ত এইফালে ক্লাছ কৰিছে সি হ'ল ইয়াত যিমানবিলাক আছে ন বাঁহ বেতৰ বনাইছে কিমান ধুনীয়াকৈ বনাইছে তোমালোকে কলা দেখিব পৰা কিমান ধুনীয়াকৈ এইবিলাক হ'ল বেতৰ আৰু সেইফালে আছে দেখাইছোঁ তোমালোকক এতিয়া কিমান ধুনীয়াকৈ বনাইছে বেতৰ ইয়াত খেলিব পৰাকৈ ল'ৰা ছোৱালীবিলাকে আৰু এইফালে আছে কিবা ৰেষ্টুৰেণ্ট আৰু যিটো ঘৰ দেখিছা সৰুটো সেইটো হৈছে ডিক্ৰং এইটো হৈছে দুৰপাং এইটো হৈছে চেঁচা আৰু এইটো হৈছে ডিলাও গোটেইকেইটা আমাৰ ওচৰে পাজৰে থকা মানে খানা খাব পৰা পিকনিক নেচাৰেল জেগা হয় ঠাইৰ নাম হয় তাৰ নামত এইবিলাক বনাইছে বোলে এইখন হৈছে এখন ৰেষ্টুৰেণ্ট য'ত নেকি চব কি হয় বাঁহৰ বস্তুৰ পৰা বনাইছে বাঁহৰ চকী টেবুল এভৰিথিং বাঁহৰ পৰা বনাইছে কিমান ধুনীয়া এইবিলাক হ'ল আমাৰ অসমৰ কি সম্পদ এইবিলাকক ব্যৱহাৰ কৰিব জানিছে কোনো লোহাৰ বস্তু নহয় আমাৰ ধুনীয়াকৈ সজাই পৰাই তুলিছে কিমান ধুনীয়াকৈ সজাই পৰাই তুলিছে আমি এইবিলাকক লৈ গৌৰৱ কৰিব লাগে একচুৱেলি ইমান ধুনীয়াকৈ ৰূপসজ্জা দিছে আমাৰ যিটো কি বুলি কয় এইবিলাক মল্লিকা কাঠৰ কাম কৰাবিলাকক কি বুলি কোৱা হয় লেতেৰা কৰি ৰাখিছে এইবিলাক বেয়া হৈছে কথাটো চাফা কৰিব লাগে হয় নহয় এইবিলাক কিমান ধুনীয়াকৈ বনাইছে বাকী চব এনেকাই চকী দেখিছে নেকি কিমান মস্তি চকী যিবিলাক বহি ইয়াতে খাব লাগে এইবিলাক তোমালোকৰ চকী আছে এভৰিথিং চব বাঁহৰ পৰা বনাইছে কিমান ভাল লাগে আমি কিবা এটা নিশ্চয় খাম এতিয়া ইয়াৰ পিছত আৰু দেখাই ল'ম তোমালোকক তাৰপিছতে দেখাম কি ইয়াত খাবলৈ পায় চব সেইবিলাকো দেখাই আছোঁ খাম আমি বাহিৰৰ পৰিৱেশটো দেখাই আছোঁ তোমালোকক আমি নাও চলাব লাগিব এতিয়া ব'টিং ব্ৰিজ আছে সেইটোলৈও যাব লাগিব ব'লা সেইবিলাকলৈ যাবৰ কাৰণে এনেকৈ ৰাস্তাত যাব লাগিব কিমান ধুনীয়া হয়তো আৰু 5 বছৰ পিছত বহুত ধুনীয়াকৈ লাগিব তো এইটোত কোনোবা মানুহ আছে নিশ্চয় আমি এতিয়া পিছত সোমাম লাহেকৈ সোমাম এতিয়া আমি এইটোত সোমাম আগত কেনেকৈ বনাইছে দেখাম তোমালোকক এইবিলাক চব কাঠৰ হয় ষ্টেপছ বাঁহৰ এইখন কোনোবাই ভাঙিয়ে পেলালে হ'বলা ফিটাটো ছিগি গ'ল আৰু ইয়াত এনেকৈ ফুল চুল সজাই ৰখা হৈছে বাঁহৰ দেখিছেনে কিমান মস্তি এইটো হ'ল আমাৰ লেম্প সেইটো পঢ়ি আমি মেট্ৰিক পাছ কৰিছিলোঁ বাইদেউ কি কৰিবা ছাবস্ক্ৰাইব কৰি দিবলৈ কৈ দিয়া আকৌ কৈ দিয়া এইবিলাক হ'ল খেৰ নৰা বুলি কয় বাকী এনেকৈ ইয়াৰ ভিতৰত তলা মাৰি থৈছে দেখাম আৰু ইয়াত আছে এইটো আৰ্ট এই দেখিছানে এই আৰ্ট এইবিলাক কিহৰ পৰা কৰা হৈছে বেৰত কৰা হৈছে এইবিলাক হৈছে মাটিৰ বেৰ মল্লিকা এনেই কেনেকুৱা লাগিছে আহি পেলাই পৰিৱেশটো কেনেকুৱা লাগিছে নেচাৰেল পৰিৱেশ হয় নহয় ভাইব এটা আছে হয় নহয় আমাৰ মানুহবিলাকে কি কয় আজিকালি পকাৰ ঘৰ চৰ বনায় কিন্তু ইয়াত যিজন বাঁহৰ বনাই দিয়াৰ কাৰণে কিমান মানুহ হৈ গৈছে হয় এনেকুৱা বাঁহৰ মানে বস্তু বনালে ভাল লাগে বনাব লাগে আপোনালোকেও বনাওক ঘৰত ময়ো বনাম এটা এনেকুৱা সৰু এটা ঘৰ বনাম তোমালোককো দেখাই আছোঁ ইয়াত আছে এইবিলাক টেবুল চেবুল দিয়া কি আছে
আৰু ইয়াত আছে তোমাৰ চকী টেবুল আছে, চোফা থোফা বিচনা চিচনা এইফালে কুলাৰ আছে, কিবা কিবি আছে এইবিলাক। একচুৱেলি এইটো ইয়াত ৰুম হয়, ইয়াত থাকি পেলাই তুমি থাকিব পাৰা, ষ্টে কৰিব, নাইট ষ্টে কৰিব পাৰা ইয়াত থাকি। ইয়াত একচুৱেলি কি হ'ল, যিটো বনাইছে ডক্তৰ এজনে বনাইছে, আৰু ডক্তৰ এজন আমাৰ ইয়াতে কৰে। চ' তেওঁ কি কৰিছে, মানুহবিলাকৰ ফিজিঅ'থেৰাপি কৰিব পৰাকৈ ৰুমবিলাক বনাইছে। ইয়াতে ফিজিঅ'থেৰাপি কৰা হয়, ট্ৰিটমেণ্ট কৰা হয়, বা স্বাস্থ্যৰ পক্ষে কিবা কৰিবৰ কাৰণে এইবিলাক বনোৱা হৈছে। দেখিছে কিমান ধুনীয়াকৈ নৰাই বনাইছে, আৰ্টো কৰা আছে, কিবা কিবি বহুত ধুনীয়া ধুনীয়া আছে ইয়াত। সৰু সৰু এলিমেণ্টবিলাক বহুত ধুনীয়াকৈ সজোৱা হৈছে, বহুত ধুনীয়াকৈ বনোৱা হৈছে মানে একচুৱেলি। এইটো হৈছে কি ঠেলি দে না, পিছফালে কোনোবা এটা ঠেলি দে না, ঠেল নাই, বোলে নহয় কালে হয়। অ' মাই গড, এইবিলাক আমাৰ কাৰণে নহয় একচুৱেলি, সৰু ল'ৰা ছোৱালীবিলাকৰ কাৰণে। ক্ৰাফ্ট চেণ্টাৰ, আৰ্ট কৰা হৈছে বাঁহৰ ওপৰত। কাৰ আৰ্ট? এইটো কোন? এইটো হৈছে আমাৰ হনুমান। এইটো কোন? তোমালোকে কমেণ্ট কৰা, চবেই জানাই একচুৱেলি, কমেণ্ট কৰি জনাই দিয়ে। এইবিলাক হৈছে বাঁহৰ ওপৰত কৰিছে, দেখিছেনে কিমান ধুনীয়াকৈ ফুল ফুল লগাইছে। এইটো হৈছে আমাৰ জাতি লাও, কিমান মস্ত। এইবিলাক শ্বট দিয়া হৈছে মানে ইয়াত ওপৰত যিবিলাক আছে চব হৈছে টকৌ গছৰ পাত হয়। টকৌ গছৰ পাতৰ পৰা এইবিলাক টিং পাতৰ নিচিনা বনাই দিয়া হৈছে। আৰু এইবিলাক সেই হাতৰ কিছুমান ক্ৰাফ্ট হয়, হেণ্ডিক্ৰাফ্ট। চ' চাব পাৰা। বাইদেউ বহিছোঁ। এখন হ'ল আমাৰ ঘৰত হোৱা পালেংখনি। মস্তি লাগিছে আকৌ সেইবোৰ। এনেই ভাল লাগিব এই গৰম দিনত আৰামত থাকিলে। ঠাণ্ডা দিনত কি লাগে নাজানো, কিন্তু গৰম দিনত বহুত বঢ়িয়া লাগিব ইয়াত থাকি। ইয়াৰ পৰা মানে সকলো দৃশ্যত দেখি থাকে। সেইফালে আছে উপঙা দলংখন, এইফালে কিবা কিবি, সেইখন হ'ল ৰেষ্টুৰেণ্ট। ঠিক আছে, ৰেষ্টুৰেণ্ট। আৰু এইফালে এইবিলাক ঘৰ যিমান দেখিলা এইবিলাক হয়। এইখন কি? এইখন কি বা মল্লিকা? খোলা কি কয় ইয়াত? বহুতে নাজানে চাগিলে, হয় না? চাউল ধান জাৰে, এইবিলাক আমাৰ অসমীয়াৰ সম্পত্তি। ইয়াত একচুৱেলি মানে কিবা ভাবিব নোৱাৰা হাতৰ কাম কৰা হৈছে। ইয়াত ইমান ধুনীয়াকৈ বাঁহৰ, নকওঁ আৰু, গ্ৰেট চেলিউট টু ডেম হু মেক দিছ টাইপ অফ বেম্বু এণ্ড ডিজাইন। চ' গ্ৰেট চেলিউট টু ডেম। চ' এইবিলাক ইমান ধুনীয়াকৈ বনোৱা হৈছে ন, পাগল হৈ যাবা তুমি। ত' ইয়াত যিমানবিলাক তোমালোকে বাঁহৰ বস্তু বনোৱা দেখিলা, চকী বা বিচনাৰ পৰা ধৰি লওক যিমানবিলাক ইয়াত বনোৱা আছে বাঁহৰ, চব এভৰিথিং ইয়াত বনোৱা হয়। ইয়াত বনাই আছে, অলৰেডি কাম চলি আছে। মিছন গুড হেল্থ। এইটো ধুনীয়া লাগিছে। কোনে বনাইছে? কোনে? এইজনে বনাইছে। আৰু কোনোবা আছেনে? আপুনি বনাই আছে? কি বনাই আছে বৰ্তমানে? কি কাৰণে? বেলেগৰ কাৰণে? হয়, ইয়াত মানে একচুৱেলি বেলেগৰ কাৰণেও বস্তু বনোৱা হয়। ইয়াত ৰাখিবৰ কাৰণে নহয়, কোনোবা মানে যদি কিনিব বিচাৰে তেতিয়াও ইয়াত বনাই দিয়া হয়। মানে এই কি বনাবৰ কাৰণে? হয়, এই চোফা ছেট যিটো দেখি আছে ইয়াৰ কাৰণে এইবিলাক বনাই আছে। আৰু এইফালে বস্তু এটা বনাই থোৱা দেখিছোঁ, এখন বিচনা ন, বাঁহৰ বেতৰ বিচনা এখন। আৰু এইবিলাক হৈছে বাঁহৰ বেতৰ চোফা ছেট। ইয়াত কিনিব পাৰা। আজিকালি লোহাৰবিলাকতকৈ এইবিলাকহে ভাল লাগে, দেখিবলৈও ভাল লাগে। বাকী ইয়াত আছে ষ্টকবিলাক, দেখিছানে কিমান ধুনীয়া ধুনীয়া ঘৰত সজাবৰ কাৰণে, ডেক'ৰেশ্যনৰ কাৰণে ইয়াত বনাই ৰখা হৈছে। কিনিব পাৰে ন ইয়াত? হয়, এই বস্তুৰ ভিতৰত পেকিং কৰা আছে। ইয়াত এইবিলাক বস্তু পেকিং কৰা আছে। অ' মাই গড, সঁচাই ধুনীয়া লাগিছে। দেখিছে এইবিলাক হেড, লাইটটো আন্ধাৰ হৈ আছে দেখা। এইটো হ'ল, ইয়াত কি ৰাখিব পাৰিব? এনে যিকোনো বস্তু ন ঘৰত ৰাখিব পাৰিব মানে। ইয়াত ক'ৰবাত অৰ্ডাৰ আছে নেকি? বাহিৰত যাব? এই প্ৰাইচবিলাক কেনেকৈ? এইবিলাক ক'ব পাৰিনে? ক'ব নোৱাৰি। এনেই আপোনাক অৰ্ডাৰ কিমান দিনৰ আগত দিব লাগিব যদি কিনো বুলি ভাবোঁ? এসপ্তাহৰ আগতে ইয়াত যদি কৈ দিয়া হয় তেতিয়া মানে দি দিয়া হ'ব ন? বৰ ধুনীয়া বস্তু বনাই আছোঁ। ইয়াত এইবিলাক কামবিলাক একচুৱেলি কিমান দিনৰ আগৰ পৰা কৰি থকা হৈছে? অঁ, 10-8 বছৰ আগত। অঁ, তেতিয়াৰ পৰা এইবিলাক কাম চলি আছে। কিন্তু এই বস্তুৰ পৰিৱেশটো মানে বেছি দিন হোৱা নাই বন। এখন হ'ল বহা চকী। দেখোঁতেই গম পাইছে তোমালোকে, এখন বহা চকী। ইয়াত বহি চোৱাৰ পিছত তোমালোকে গম পাবা কিমান কমফৰ্ট আছে। এখন হ'ল ফাষ্ট ফুডৰ ষ্টল।
চ' ইয়াতে কিবা কিবি আইটেম আছে, কি আইটেম আছে চাই লোৱা, কি আছে, চিকেন চাওমিন, এগ চাওমিন, কিবা কিবি ধেৰ আছে আৰু এডমান ইয়াত আছে টুডে স্পেচিয়েল। প্ৰাইচবিলাকো লিখা আছে, এইবিলাক চাব নালাগে বা আহিব লাগে খাব লাগে মুঠতে ইয়াত এনজয় কৰিব লাগে, খাব লাগে আৰু বছ সিমানে। দেওবাৰ দিনটোত মুঠতে আহি চিল মাৰিব লাগে। এতিয়া বাঁহৰ চাইজটো তোমালোকে চোৱা, কিমান ডাঙৰ এটা বাঁহৰ, কিমান ডাঙৰ এটা বাঁহ হয় মানে। ভয়ে লাগিছে প্ৰথমবাৰ ইয়াত মানে আজি কি হ'ল, ইয়াত ঘোঁৰাও ৰাইড কৰিব পাৰি নহয় নাজানো আৰু, আছে কাৰণে মই ভাবিলোঁ কি অকণ উঠি চাওঁ আজি, পাৰিম নে? বাইক উঠাই দিওঁ নে? আমাৰ ৰাইড শেষ হৈ গ'ল এতিয়া। আইঅ' ধন্যবাদ দেই, চব চাই হৈ গ'ল, তোমালোককো দেখালোঁ। এতিয়া আমি গৈ আছোঁ ডাইৰেক্ট নাৰায়ণপুৰ এখন পাৰ্ক আছে, সেইখনো দেখাম। আজি যিহেতু দেওবাৰ আমি ছুটি লৈছোঁ একচুৱেলি চব চাম বুলিয়ে। ত' আজি দেখাই আছোঁ তোমালোকক নাৰায়ণপুৰ কিবা কিবি দেখাই আছোঁ। আমাৰ বাইদেউ হেল্ল' খেলি আছে, কেনেকুৱা লাগিলে কোৱা? খুব ভাল লাগিলে, আপোনালোকো আহিব কেতিয়াবা ইয়ালৈ। ভিডিঅ'টো চাই কেনেকুৱা পালে সেইটো কথা কৈছোঁ। জেগাবিলাকতো ভাল লাগিছে হয় নাই? ত' ভিডিঅ'টো চাই যদি নিশ্চয় ভাল লাগিছে, ভাল লাগিবই। কমেণ্ট কৰিব আৰু ইয়াৰ চেনেলটো ছাবস্ক্ৰাইব কৰি দিব। আৰু বাইদেউৰ চেনেলটো ছাবস্ক্ৰাইব কৰি দিব, মল্লিকাছ ব্লগ। ছোৱালীবিলাকেতো বিশেষকৈ ছাবস্ক্ৰাইব কৰিবই লাগে, কি কাৰণে চালেই গম পাই যাব। আমাৰ বাইদেউসকলে কেনেকুৱা পালে কওক? লাজতে ক'বই পৰা নাই। তাৰ পৰা আহি পেলাই এতিয়া নাৰায়ণপুৰ পালোহি। নাৰায়ণপুৰতে পাৰ্ক আছে, পাৰ্কত একদম পিককৈ সোমাই যাম, মমোহাত যাম ইয়াৰ পিছতে। ত' পাৰ্কত কি আছে তোমালোকক দেখাই আছোঁ অকণমান। একোৱেই নাই আমাৰ নাৰায়ণপুৰ পাৰ্কখনত, একোৱেই নাই। এইফালে আছে ষ্টেজ, এইফালে আছে কিবা, আমাৰ এইফালে আছে দুডু ইমান লাজ কৰো কিয় এই কনে আৰু অঁ এইফালে আমাৰ এইফালে আছে মল্লিকা বাইদেউ, এইফালে আছে সেই মল্লিকা বাইদেউ, হম হে দুডু এমটি পাৰ্ক হে। অঁ আমাৰ আৰু কোনোবা থাকি গ'ল। আমাৰ এইফালে লিপিকা বাইদেউ হে, यहाँ पे ये चंपा বাইদেউ হে। थोड़ा मजाक कर लिया है हम, जा रहे हैं यहाँ एमटी देख लिया, हम जा रहा बाय बाय। ইমানে যদিহে ভাল পালে ভিডিঅ'টো তেতিয়া লাইক কৰিব, কমেণ্ট কৰিব, শ্বেয়াৰ কৰিব আৰু নতুন ভিডিঅ' আহিছে চেনেলটো ছাবস্ক্ৰাইব কৰি ল'বা।